Hello, good morning students. In today's class I will deal with chemical coordination. It is an endocrine system session number 18. I welcome you to biology classes. Okay, প্ৰথমতে মই ক্লাছটো আজি তোমালোকক এটকেটামান এন্ডোক্ৰিন গ্ল্যান্ডৰ বিষয়ে ক'বলৈ দিয়ে। প্ৰথম এন্ডোক্ৰিন গ্ল্যান্ডটো অৱশ্যে আমি সৰু সৰু এন্ডোক্ৰিন গ্ল্যান্ডৰ দুটা বিষয়ে কওঁ। প্ৰথম এন্ডোক্ৰিন গ্ল্যান্ডটো হ'ল পাৰাথাইৰয়েড গ্ল্যান্ড। Okay, the parathyroid glands are named because they are located inside the thyroid glands. So these are 4 in numbers and চাৰিটা আমাৰ parathyroid gland থাকে। দুটা লোব এটা thyroid lobত পোৱা যায়, মানে দুটা parathyroid gland আমি এটা thyroid lobত পাম আৰু আন দুটা আনটো parathyroid glandৰ ভিতৰত পাম। Two parathyroid glands lobes in one thyroid lobe each present. So ultimately দুটা thyroid lobত চাৰিটা parathyroid gland পাম। Okay, collectively parathyroid glandৰ যিটো টিস্যু থাকে টিস্যুটোক আমি ক্ৰমাফিন টিস্যু কওঁ আৰু ইহঁতৰ পৰা এটা হৰমন প্ৰডিউচ হয়। হৰমনটোৰ নাম হ'ল পাৰাথ হৰমন। এই পাৰাথ হৰমনটো প্ৰথমতে ডিছকভাৰ কৰিছিলে ফিলিপ কলিপ নামৰ এজন সাইণ্টিষ্টে, সেইকাৰণে কেতিয়াবা তেওঁৰ নামানুসাৰে আমি কেতিয়াবা ইয়াক কলিপ হৰমন বুলি কৈ থওঁ। তে পাৰাথ হৰমনে ই ব্লাড কেলছিয়াম লেভেলটো বঢ়ায়, সেইকাৰণে কেতিয়াবা হাইপাৰ কেলছিয়ামিক হৰমন বুলি কৈ থোৱা হয়। ব্লাড কেলছিয়ামৰ লেভেলটো বঢ়াব বিচাৰে, বঢ়ায়। কিন্তু এই বঢ়াওঁতে ইয়াৰ এটা মেকানিজিম in which the parathyroid hormone increases the blood calcium level is that it induces bone mobilization. Boneৰ mobilization ঘটায় আৰু bone mobilization ঘটে calcium boneৰ পৰা ওলাই গুচি যায়। গতিকে কিবা কাৰণত যদি parathyroid hormoneৰ secretionটো বাঢ়ি যায় দেন নৰ্মেলতকৈ যদি বাঢ়ি যায় তেতিয়াহ'লে কি হয়, বনৰ পৰা কেলছিয়াম বেছি পৰিমাণে ওলাই যাব, সেইকাৰণে বনবিলাক লেহুকা বা ফ্ৰেজাইল হৈ যাব। তেতিয়া আমাৰ এটা ডিজিজ হৈ যায়গৈ, সেই ডিজিজটোৰ নাম আছিলে অষ্টিঅপৰচিছ বা অষ্টাইটিছ ফাইব্ৰোছা সিষ্টিকা। Okay, the osteoporosis is due to hypersecretion of parathyroid hormone. But at the same time, যদি কিবা কাৰণত parathyroid hormone quantity আমাৰ বডিত কমে, parathyroid hormone লেভেলটো যদি আমাৰ বডিত কমি যায়, তেতিয়া কিন্তু আমাৰ আকৌ বেলেগ এটা বেমাৰ হ'ব পাৰে। সেইটো হ'ল ব্লাডৰ কেলছিয়াম লেভেল কমি যাব, কাৰণ ব্লাডৰ কেলছিয়াম লেভেলটোতো মেইনটেইন কৰে। ব্লাড কেলছিয়াম লেভেল কিবা কাৰণত যদি parathyroid hormone লোৱাৰ চিকুৱেশ্যনত কমি যায়, তেতিয়া আমাৰ যিটো বেমাৰ হ'বগৈ এইটো আমি তাক কি বুলি ক'ম, পাৰাথাইৰয়েড টিটানি ক'ম। কাৰণ যদি কিবা কাৰণত পাৰাথাইৰয়েড টিটানি হয়, ব্লাড কেলছিয়াম লেভেলটো কমি থাকিব আৰু তেতিয়া মাছল কণ্ট্ৰেকশ্যনৰ কাৰণে যিখিনি কেলছিয়াম লাগে, কেলছিয়ামখিনি ব্লাডৰ পৰা আমি অবটেইন কৰিব নোৱাৰিম। ফলস্বৰূপে আমি বেমাৰটো ভুগি যাম, নহয় জানো? উইল চাফাৰ ফ্ৰম এ ডিজিজ দেয়াৰফৰ। এতিয়া মনত ৰাখিব তেতিয়াহ'লে ব্লাড কেলছিয়াম লেভেলটো মেইনটেইন কৰা হ'ল পাৰাথাইৰয়েড হৰমনৰ ফাংচনটো। আৰু দুটা ডিজিজৰ নাম মনত ৰাখিব, এটা হ'ল অষ্টিঅপৰচিছ হাইপাৰচিক্ৰেশ্যন অফ পাৰাথাইৰয়েড গ্লেণ্ড আৰু আনটো হ'ল parathyroid tetany, hyposecretion of parathyroid gland. এইকেইটাই মনত ৰাখিব তেতিয়াহ'লে, these two we require therefore, হয় নাই? The next another endocrine gland, very small endocrine gland, সেইটো endocrine glandৰ নাম হৈ গ'লগৈ thymus endocrine gland. Thymus gland is located in the branch point where from the trachea the two bronchi originates. Bronchi দুটা actually trachea পৰা origin হৈছে আৰু bronchi য'ৰ পৰা ট্ৰেকিয়াৰ পৰা য'ৰ পৰা এই ব্ৰংকাইকেইটা অৰিজিন হৈছে তাত সেই তিনিআলিটোৱে ক'ব পাৰা তোমালোকে। সেই তিনিআলিটো আমি থাইমাছ নামৰ এন্ডোক্ৰিন গ্লেণ্ডটো পাওঁ আৰু থাইমাছ নামৰ এন্ডোক্ৰিন গ্লেণ্ডৰ পৰা এটা হৰমন আকৌ প্ৰডিউচ হয়। এই হৰমনটোৰ নাম হ'ল থাইমোচিন আৰু থাইমোচিনে কিন্তু বি চেল আৰু টি চেলৰ ফাংচনটো ৰেগুলেট কৰে। বি চেলৰ দ্বাৰা এণ্টিবডিবিলাক প্ৰডিউচ হয় আৰু টি চেলৰ পৰা কোনো এণ্টিবডি প্ৰডিউচ নহ'লেও কিন্তু টি চেলে ডাইৰেক্টলি সেই চেলবিলাকে আমাৰ বডিক পাথোজেন এটাকৰ পৰা বচাই ৰাখে। গতিকে বি চেল মেডিয়েটেড ইমিউন চিষ্টেম আৰু টি চেল মেডিয়েটেড ইমিউন চিষ্টেমটো কণ্ট্ৰল কোনে কৰে, আল্টিমেটলি থাইমোচিন নামৰ হৰমনটোৱে, যিটো থাইমাছ নামৰ এন্ডোক্ৰিন গ্লেণ্ডৰ পৰা প্ৰডিউচ হয়। গতিকে মনত ৰাখিবা খালি এটা ইনফৰ্মেশ্যন, থাইমাছ গ্লেণ্ডে থাইমোচিন প্ৰডিউচ কৰে আৰু থাইমোচিন নামৰ হৰমনটোৱে বি চেল আৰু টি চেলৰ কোৱান্টিটি মেইনটেইন কৰি হিউমেৰেল ইমিউনিটি আৰু চেলুলাৰ ইমিউনিটি মেইনটেইন কৰি ৰাখে, হয় নাই? সেইটো মনত ৰাখিবা তেতিয়াহ'লে। নেক্সট এন্ডোক্ৰিন গ্লেণ্ড আমি যিটো পঢ়িব লাগে একচুৱেলি সেইটো হ'ল ইটছ কোৱাইট লাৰ্জাৰ গ্লেণ্ড, ইট ইজ কল্ড এড্ৰিনেল গ্লেণ্ড। The adrenal glands are a paired glands. সেইটো দুটা আমাৰ এন্ডোক্ৰিন গ্লেণ্ড পাম, দুটা গ্লেণ্ড পাম। One located on the top of each kidney. আমাৰ দুটা কিডনি থাকে, দুটা কিডনিৰ ওপৰত দুটা এড্ৰিনেল গ্লেণ্ড থাকে, situated like cock heads. Okay, প্ৰতিটো এড্ৰিনেল গ্লেণ্ডক আমি কম্পাউণ্ড এড্ৰিনেল গ্লেণ্ড বুলি কওঁ, কাৰণ ষ্ট্ৰাকচাৰেলি বা মৰ্ফলজিকেলি ইহঁতি দুটা পাৰ্টৰ দ্বাৰা ফৰ্ম হৈছে। এটা পাৰ্টক কৈ আছে এড্ৰিনেল মেডুলা আৰু এটা পাৰ্টক কৈ আছে এড্ৰিনেল কৰ্টেক্স। এড্ৰিনেল কৰ্টেক্সটো মেজোডাৰ্মেল অৰিজিন আৰু এড্ৰিনেল মেডুলাটো এক্টোডাৰ্মেল অৰিজিন হয়। অ'কে, এক্টোডাৰ্মেল অৰিজিন হোৱাৰ কাৰণে এড্ৰিনেল মেডুলাৰ নাৰ্ভাছ ছিষ্টেমৰ সৈতে প্ৰায় ষ্ট্ৰাকচাৰ একেই, তাৰমানে সিহঁতি মডিফাইড নিউৰনৰ দ্বাৰা মেড হ'ব। অ'কে, আৰু অন দ্য আদাৰ হেণ্ড এড্ৰিনেল কৰ্টেক্স যিহেতু ই মেজোডাৰ্মেল অৰিজিন হয়, গতিকে আমি
মেজোডাৰ্মেল টিচুৰ নিচিনাহে বিহেভ কৰিব বনছ বা মাচুলৰ নিচিনা হয়তো একেই ষ্ট্ৰাকচাৰ এলিমেণ্ট হ'ব কিন্তু নাৰ্ভাছ ছিষ্টেমৰ লগত ইয়াৰ কোনো ৰিলেশ্যন নাই আৰু কিন্তু আমি যদি এটা হিষ্টলজিকেল ছেকশ্যন ক্ৰছ ছেকশ্যন কৰি বা ভাৰ্টিকেল ছেকশ্যন কৰি এড্ৰিনেল কৰ্টেক্স পাৰ্টটো অবজাৰ্ভ কৰোঁ ইয়াত 3টা টিচুৰ লেয়াৰ পাম এড্ৰিনেল কৰ্টেক্সৰ একেবাৰে বাহিৰৰ লেয়াৰটোক আমি কওঁ জনা গ্লোমেৰুলোছা মাজৰ লেয়াৰটোক আমি কওঁ জনা ফেচিকুলেটা আৰু ভিতৰৰ লেয়াৰটোক আমি কওঁ জনা ৰেটিকুলাৰিছ জনা গ্লোমেৰুলোছা নামৰ লেয়াৰটোৰ পৰা মিনাৰেলকৰ্টিকইডছ নামৰ এটা হৰমনৰ গ্ৰুপ প্ৰডিউচ হয় আৰু তাৰ ভিতৰতে মষ্ট এম্বাণ্ডেণ্ট হৰমনটো হ'ল এল্ডোষ্টেৰন আৰু জনা ফেচিকুলেটাৰ নামৰ লেয়াৰটোৰ পৰা গ্লুক'কৰ্টিকইডছ নামৰ হৰমন প্ৰডিউচ হয় তাৰ পৰা আকৌ গ্লুক'কৰ্টিকইডছ বা মিনাৰেলকৰ্টিকইডছ এইবিলাক এটা হৰমন নহয় কিন্তু এইবিলাক গ্ৰুপ হৰমনছ মিনাৰেলকৰ্টিকইডছ আমি কি পাওঁ ইন মিনাৰেলকৰ্টিকইড উই ফাইণ্ড aldosterone glucocorticoids is similarly made by 3 almost equivalent quantity of 3 hormones এটা হৰমনৰ নাম আমি কওঁ কৰ্টিসল এটা নাম কওঁ কৰ্টিসন আৰু এটা নাম আমি ডিঅক্সিকৰ্টিকোষ্টেৰন কওঁ কিন্তু আটাইকেইটা হৰমনক আমি কেতিয়াবা ইয়াৰ অৱশ্যে মেইনলি আটাইকেইটা হৰমনে কাৰ্বহাইড্ৰেট মেটাবলিজিমটো ৰেগুলেট কৰে সেইকাৰণে গ্লুক'জ মেটাবলিজিম ৰেগুলেট কৰে বা চুগাৰ মেটাবলিজিম ইনভলভ হয় চুগাৰ মেটাবলিজিম কণ্ট্ৰল কৰে কিন্তু তাৰ উপৰিও কৰ্টিসল নামৰ হৰমনটোক আমি ষ্ট্ৰেছ হৰমন কওঁ যেতিয়া মানুহৰ ষ্ট্ৰেছ হয় চিন্তা বা এনজাইটিত থাকিব তেতিয়া কিন্তু এই কৰ্টিসলৰ কোৱাণ্টিটি খুব বেছিকৈ বাঢ়ি যাব কিন্তু কৰ্টিসল কোৱাণ্টিটি বাঢ়ি যোৱাৰ লগে লগে আমাৰ ইমিউন ছিষ্টেমটো ছাপ্ৰেছ হৈ যায় সেইকাৰণে এই হৰমনকেইটা আমি ইমিউন ছাপ্ৰেছিভ হৰমন বুলি ক'ব পাৰোঁ কেতিয়াবা হয় নাই সেইকাৰণে ষ্ট্ৰেছত সহায় কৰে ষ্ট্ৰেছ সময়ত মানুহৰ ষ্ট্ৰেছ বা এনজাইটি বা চিন্তা আমি যেতিয়া চিন্তা কৰি থাকোঁ কোনো মেণ্টেল টেনশ্যন থাকে এই হৰমনৰ লেভেলটো খুব বাঢ়ি যায় গতিকে ষ্ট্ৰেছটো মিডিয়েট কৰে সেইকাৰণে ষ্ট্ৰেছ হৰমন কওঁ কিন্তু লগতে কিন্তু ইমিউনো ছাপ্ৰেছিভ এক্টিভিটিটো আহি যায় গতিকে ইমিউনো ছাপ্ৰেছিভ হৰমন বুলি কৈ থোৱা হয় এইটো গ্লুক'কৰ্টিকইডছৰ কাৰণে আমি কওঁ মেইনলি কৰ্টিসল হৰমনটো কিন্তু বাকী যিটো থাৰ্ড লেয়াৰ আছিলে তাৰ নাম আছিলে জনা ৰেটিকুলাৰিছৰ পৰা আমি গনাডাল ষ্টেৰইডছ নামৰ এটা গ্ৰুপ অফ হৰমন পাওঁ ইয়াত আকৌ দুবিধ হৰমন থাকে এবিধ মেল হৰমন আৰু এবিধ ফিমেল হৰমন মেল হৰমনক আমি এণ্ড্ৰজেন্স কওঁ আৰু ফিমেল হৰমনক এষ্ট্ৰজেন্স বুলি কওঁ এতিয়া মন কৰিবা যদি আমি এই গ্লেণ্ডটো যিজন মানুহৰ গ্লেণ্ডটো পঢ়িছোঁ তেওঁ যদি মেল হয় তেতিয়া আমি তাত ফিমেল হৰমনখিনি পাম ডেফিনেটলি মানে এড্ৰিনেল কৰ্টেক্সে ছেক্সৰ ওপৰত ডিপেণ্ড নকৰে এড্ৰিনেল কৰ্টেক্স মানুহ মেলৰো থাকিব ফিমেলো থাকিব কিন্তু ইন মেন উই ন' দ্য টেষ্টিছ প্ৰডিউচেছ টেষ্টষ্টেৰন অৰ এণ্ড্ৰজেন সেইখিনি মেল হৰমন তাৰ কাৰণে মেলৰ কেৰেক্টাৰ কণ্ট্ৰল হয় কিন্তু এডিশ্যনেলি ফিমেল হৰমনো এড্ৰিনেল কৰ্টেক্সৰ কাৰণে প্ৰডিউচ হয় যদি কিবা কাৰণত ফিমেল হৰমনৰ কোৱাণ্টিটি টেষ্টষ্টেৰন বা মেল হৰমনতকৈ বেছি হৈ যায় তেতিয়াহ'লে সেই মেলটোৱে ফিমেল কেৰেক্টাৰ ডেভেলপ কৰি দিব তেতিয়া সেই কণ্ডিশ্যনটোক আমি কি বুলি ক'ম জানানে গাইনেকমেষ্টিয়া বুলি ক'ম গতিকে মেল চাফাৰ ফ্ৰম গাইনেকমেষ্টিয়া ডিউ টু অভাৰ চিক্ৰেশ্যন অফ হৰমন ফ্ৰম দ্য জনা ৰেটিকুলাৰিছ লেয়াৰ অন দ্য আদাৰ হেণ্ড এট দ্য ছেইম টাইম ফিমেলত যদি চোৱা ফিমেলত নৰ্মেলি অভেৰীৰ পৰা প্ৰডিউচ হয় এষ্ট্ৰজেন্স আৰু ইহঁতি ফিমেল কেৰেক্টাৰ কণ্ট্ৰল কৰে যদি কিবা কাৰণত এই জনা ৰেটিকুলাৰিছ নামৰ লেয়াৰটোৰ পৰা মেলৰ হৰমন কোৱাণ্টিটি এণ্ড্ৰজেনৰ কোৱাণ্টিটি ফিমেলত বাঢ়ি যায় তেতিয়া ফিমেল মে ডেভেলপ দ্য মেল কেৰেক্টাৰ আমি সেই কণ্ডিশ্যনটো ক'ম এড্ৰিনেল ভাইৰেলিজিম মানে ফিমেল বিহেভ এজ মেল আৰু মেল বিহেভ এজ ফিমেল বাই ভাৰ্চ অফ দিছ ৰেটিকুলাৰিছ হৰমন জনা ৰেটিকুলাৰিছ নামৰ হৰমনৰ কাৰণে আমাৰ মেল ফিমেল মানে ছেক্সুৱেল ৰিভাৰ্চন হৈ যাবগৈ পাৰে কেতিয়াবা সেইটো মনত ৰাখিব তেতিয়াহ'লে তোমালোকে নহয় জানো তেনেকৈ এড্ৰিনেল মেডুলা ইজ দ্য নেক্সট পাৰ্ট মানে এড্ৰিনেল মেডুলা অলছ' আনাডাৰ পাৰ্ট অফ দ্য এণ্ডোক্ৰাইন গ্লেণ্ড এড্ৰিনেল মেডুলা আমি ক'লোঁ তো এড্ৰিনেল মেডুলাৰ বিকজ অফ ইটছ নিউৰেল অৰিজিন নাৰ্ভাছ ছিষ্টেমতে প্ৰায় একেই ফাংচন কৰে আৰু এই এড্ৰিনেল মেডুলাৰ পৰা আমি দুটা হৰমন পাওঁ এটাৰ নাম হ'ল এড্ৰিনালাইন বা এপিনেফ্ৰাইন আনটোৰ নাম হ'ল নৰ এড্ৰিনালাইন বা নৰ এপিনেফ্ৰাইন এই এড্ৰিনালাইন নামৰ হৰমনটো বা নৰ এড্ৰিনালাইন আমি আকৌ এপিনেফ্ৰাইন নৰ এপিনেফ্ৰাইন বুলিও কওঁ দুইটা কালেক্টিভলি কিন্তু কেটাকলামাইন্স বুলি কৈ থোৱা হয় দুইটা হৰমনক আমি কালেক্টিভলি কি বুলি ক'ম কেটাকলামাইন্স নামৰ হৰমন বুলি ক'ম কেটাকলামাইন্স নহয় জানো গতিকে ইহঁতকেইটাক ইমাৰ্জেঞ্চি হৰমন বুলি কোৱা হয় কাৰণ যেতিয়া ইমাৰ্জেঞ্চি নিড ইম'চনেল এক্টিভিটি আমি ফাইট লাগিব সময়ত বা কেতিয়াবা বাৰ্ডছবিলাকৰ ফ্লাইটৰ সময়ত বা কেতিয়াবা আমাৰ ধৰা আমি খোজকাঢ়ি গৈ আছোঁ ইমিডিয়েটলি ইন ফ্ৰণ্ট অফ আছ এই স্নেক এপিয়াৰ তেতিয়া আমি বডিত যিখিনি চেঞ্জ হ'ব এই চেঞ্জ আটাইখিনি মেডিয়েট কোনে কৰিব এই হৰমনকেইটাই কৰিব সেইকাৰণে ইমাৰ্জেঞ্চি হৰমন বুলি কয় বা হৰমনছ অফ 3F বুলি কোৱা হয় কোনকেইটাক এড্ৰিনালাইন আৰু নহয় কালেক্টিভলি আমি কেটাকলামাইন্স বুলি কৈছোঁ গতিকে এইকেইটাই হ'ল তেতিয়াহ'লে এড্ৰিনেল গ্লেণ্ডৰ পৰা প্ৰডিউচ কৰা হৰমন তোমালোকে হৰমন তিনিবিধ পালা মিনাৰেলকৰ্টিকইডছ গ্লুক'কৰ্টিকইডছ ছেক্সষ্টেৰইডছ ফ্ৰম দ্য এড্ৰিনেল কৰ্টেক্স আৰু এড্ৰিনালাইন নৰ এড্ৰিনালাইন ফ্ৰম দ্য এড্ৰিনেল মেডুলা 5টা হৰমন পালা অ'কে সিহঁতৰ ফাংচন বেলেগ বেলেগ এড্ৰিনেল ভাইৰেলিজিম গাইনেকমেষ্টিকা আৰু চাম ডিজিজ এণ্ড তেনেকৈ আমি সৰু সুৰা আৰু কোনছ চিণ্ড্ৰম বুলি এটা বেমাৰ পাওঁ তেনেকৈ এল্ডোষ্টেৰনিজিম বুলি এটা বেমাৰ পাওঁ এডিশ্যন যিবিলাক ডিজিজ আছে এইবিলাক সাধাৰণতে এড্ৰিনেল গ্লেণ্ডৰ কাৰণে হয় কিন্তু আমাৰ কেতিয়াবা ইমানকৈ মেনশ্যন কৰি দিয়া নাই এইবিলাক তো সেইটো মনত ৰাখিবা তেতিয়াহ'লে এইখিনি হ'ল এড্ৰিনেল গ্লেণ্ডৰ কথা তাৰপিছত আহি গ'ল নেক্সট এণ্ডোক্ৰাইন গ্লেণ্ড আমি যিটো পঢ়িম সেইটো হ'ল
এণ্ডোক্ৰিন পেনক্ৰিয়াছ কিন্তু তোমালোকে জানা এণ্ডোক্ৰিন পেনক্ৰিয়াছ নামৰ যিটো গ্লেণ্ড আমি পঢ়োঁ এইটো ডাইজেষ্টিভ গ্লেণ্ডো হয় কিন্তু এই ডাইজেষ্টিভ গ্লেণ্ডৰ চেলবিলাকক আমি কওঁ তাৰমানে পেনক্ৰিয়াছটোৱে ডাইজেষ্টিভ গ্লেণ্ড হিচাপেও কাম কৰে ডাইজেষ্টিভ গ্লেণ্ডটো এনজাইম প্ৰডিউচ কৰিব গতিকে এইটো এক্সোক্ৰাইন পাৰ্ট ফাংচন হ'ব এক্সোক্ৰাইন পাৰ্টখিনিক আমি কওঁ এচিনাই বা এচিনাৰ চেলছ বুলি কওঁ এচিনাই পাৰ্ট ইজ এ ডাইজেষ্টিভ গ্লেণ্ড অ'কে কিন্তু এইবিলাক যিহেতু ডাক্টেড হয় সিহঁতি এক্সোক্ৰাইন পাৰ্ট হ'ব গতিকে ইয়াৰ পৰা আমি এনজাইমখিনি পাম সিহঁতে ডাইজেশ্যনৰ সহায় কৰিব কিন্তু এট দ্য ছেম টাইম দ্য পেনক্ৰিয়াছ প্ৰডিউচেছ বা কণ্টেইন আইলেট অফ লেংগাৰহেঞ্চ হুইচ ইজ এ এণ্ডোক্ৰিন পাৰ্ট এজ ৱেল ইয়াৰ পৰা আমি আইলেট অফ লেংগাৰহেঞ্চো পাওঁ এইটো এণ্ডোক্ৰিন পাৰ্ট হিচাপে কাম কৰে অ'কে আইলেট অফ লেংগাৰহেঞ্চটো কিন্তু এণ্ডোক্ৰিন পাৰ্ট হয় ইয়াক লেংগাৰহেঞ্চ আমাৰ চাইণ্টিষ্টজনে 1869 ডিছকভাৰ কৰিছিল আৰু এটা আইলেট অফ লেংগাৰহেঞ্চত আমি 4বিধ চেল টাইপ পাম দেয়াৰ 4 টাইপছ অফ চেল টাইপ প্ৰেজেণ্ট ইন দ্য islet of Langerhans. These 4 types of cells are alpha cell, beta cell, delta cell and F cell. Alpha cell, beta cell, delta cell, F cell. F cell को हमें pancreatic polypeptide cell बोली गाँव बाकी इटा cell alternative नाम ना खाली मोरा किबा alpha cell, beta cell, delta cell आरु F cell बा PP cell pancreatic polypeptide cell. इटे ए alpha cell पर glucagon नामो इटा hormone produce है. Alpha cell produces a hormone known as glucagon. Beta cell produces a hormone called as insulin. Delta cell produces a hormone called as somatostatin, whereas F cell produces a hormone known as pancreatic polypeptide. Okay. Alpha cell 15% contribute to cell type. I mean, total cell 15% contributed by alpha cell, 65% contributed by the beta cells, 5% contributed by delta cell, and 15% again contributed by the F cell. That means least abundant cell type to hobo delta cell or most abundant cell type to hobo beta cell. Beta cell pa insulin pa gotike jetu yarake basic abundant cell pa produce insulin quantity yarake basic gotike function of insulin is more pronounced in our body than glucagon or somatostatin or pancreatic polypeptide. He function khub pronounced me pam. Okay, jenokita alpha cell 15% glucagon, beta cell 65% insulin, delta cell 5% somatostatin, F cell বা pancreatic polypeptide cell 15% pancreatic polypeptide hormone. হয় না এইখিনি মনত ৰাখিবা এতিয়া এই আলফা চেল বা পৰিচয় গ্লুকাগন নামৰ হৰমনটোক আমি হাইপাৰগ্লাইচেমিক ফেক্টৰ বুলিও কওঁ কিয়নো কওঁ সো এই হৰমনটোৱে ব্লাড সুগাৰ লেভেলটো ৰেইজ কৰে কিন্তু ব্লাড সুগাৰটো ৰেইজ কৰিবৰ কাৰণে ই দুটা কাম কৰিব পাৰে এটো হ'ল বাই stimulation of glycogenolysis in the liver and muscles. মানে গ্লুকাগন নামৰ হৰমনটো দুটা কাম তোমালোকে লিখিব পাৰিবা এটা হ'ল লিভাৰ আৰু মাছলত ই গ্লাইকোজেন ব্ৰেকডাউনত সহায় কৰে লিভাৰ আৰু মাছলত গ্লাইকোজেন ব্ৰেকডাউনত সহায় কৰে আৰু গ্লাইকোজেন ব্ৰেকডাউন হ'লে গ্লুকোজ লিভাৰত হয় এই লিভাৰত হয় গ্লুকোজখিনি ব্লাডলৈ গুচি আহে গতিকে ব্লাড সুগাৰ লেভেলটো ৰেইজ হৈ যাব গতিকে এলিভেটছ ব্লাড সুগাৰ লেভেল কিন্তু বাই ইনডিউচিং গ্লাইকোজেনোলাইসিস ইন দ্য মাছলছ এণ্ড লিভাৰ এটা মনত ৰাখিবা okay secondly etu hekana hyperglycemic second hormone to hole insulin hormone the insulin hormones on the other hand insulin namo hormone to ki kore blood sugar level to kintu koma he rakhe hekane ami hypoglycemic factor ko kintu hypoglycemic factor kane blood sugar blood or sugar khini liver ba muscle ni glycogen protein lipid eblak formation hoy kori di tane always insulin withdraws sugar from the blood or this is the activity by which the blood sugar level always kept at minimum level হ্যাঁ ব্লাড সুগাৰ লেভেলটো সদায় কমকৈ সেইকাৰণে থাকি যায় গতিকে কিবা কাৰণত যদি ইনচুলিনৰ এফিচিয়েঞ্চি হয় সেইকাৰণে কি হ'ব তেতিয়াহ'লে মানুহৰ ডায়েবেটিছ ইনচিপিটাছ নামৰ বেমাৰটো হ'ব কি হ'ব ব্লাড সুগাৰ লেভেল বাঢ়ি যাব ব্লাড সুগাৰ লেভেল বাঢ়িলে আমি কণ্ডিশ্যনটো হাইপাৰগ্লাইচেমিয়া কম আৰু হাইপাৰগ্লাইচেমিয়া হ'লে মানুহৰ এক্সেছ ব্লাডখিনি ইউৰিনেদি বাহিৰলৈ ওলাই গুচি যাব গতিকে মানে ইনচুলিন ডেফিচিয়েঞ্চি ব্লাড সুগাৰ লেভেল ৰেইজ হ'ব ব্লাড সুগাৰ লেভেল ৰেইজ হ'লে ইউৰিনত গ্লুক'জ থাকিব বা সুগাৰ থাকিব গতিকে এটো আমি হাই গ্লুকোচুৰিয়া বুলি কয় গ্লুকোচুৰিয়া ইজ characterized by excess level of sugar in urine so urine becomes sweat সেইকাৰণে ডায়াবেটিস মানুহৰ যেতিয়া পেছাব কৰে whenever they urinate near about them ends পৰুৱা লাগি যায় হেতু মন ৰাখিবা গতিকে এইটো এটা সিম্পটম কিন্তু আমি আইডেন্টিফাই কৰিব পাৰো যে মানুহৰ ইউৰিনত যদি পৰুৱা আহে তামা জানিবা যে মানুহৰ ডায়াবেটিস আছে কাৰণ the ends will come nearby that হেতু এটা ফেক্টৰ গতিকে deficiency of insulin causes diabetes mellitus হেতু মন ৰাখিবা or duita character both of these diabetes mellitus is characterized by hyperglycemia meaning is that the elevated blood sugar level or glucosuria meaning is that the urine appears in the sugar appears in the urine the glucosuria okay
The next hormone to hold somatostatin. Okay, it is produced from the F cells or so delta cell, not F cell. Delta cell produce আৰু কিন্তু কম কোৱান্টিটি প্ৰডিউচ হয় কিন্তু ইয়াৰ ফাংচনটো ইনহিবিটৰি ফাংচন কাৰণ ই কি কৰে বাকীকেইটা চেলৰ পৰা প্ৰডিউচ হোৱা হৰমন মানে গ্লুকাগন আৰু ইনচুলিনৰ লেভেলটো কমাই ৰাখে গতিকে সমatostatinৰ ফাংচনটো ইনহিবিটৰি এই গ্লুকাগন আৰু ইনচুলিনৰ লেভেলটো কমাই ৰাখে গতিকে আলফা চেল আৰু বিটা চেলৰ ফাংচনটো ব্লক কৰে সাপ্ৰেছ কৰে আৰু thereby the glucagon level and the insulin level decreases in our blood glucagon insulin levelটো খুব কমি কমি গুচি যায় হয় না গতিকে সেইকাৰণে কেতিয়াবা তোমালোকে পাবা describe or justify that the maintenance of the blood sugar level is an interplay of 3 hormones in our body তেতিয়া তোমালোকে গ্লুকাগনৰ ফাংচন লিখিব লাগিব ইনচুলিনৰ ফাংচন লিখিব লাগিব আৰু লগতে সমatostatin নামৰ হৰমনটো ফাংচন লিখিব মানে গ্লুকাগনে গ্লুক'জ লেভেল বঢ়ালে ইনচুলিনে কমালে কিন্তু দুইটাৰ লেভেল মেইনটেইন কৰি পেলাই সমatostatinে ওভাৰঅল ব্লাড সুগাৰ লেভেলটো মেইনটেইন কৰি ৰাখি থয় হয় না এইটো মই ক'ব তেতিয়াহ'লে the next hormone that is produced or present or secreted by the endocrine pancreas is the pancreatic polypeptide hormone আমি এফ চেলৰ পৰা পাওঁ এই এফ চেলৰ পৰা প্ৰডিউচ হোৱা পেনক্ৰেটিক পলিপেপটাইড নামৰ হৰমনটোৱে কিন্তু মন কৰিবা কি কৰিব এই হৰমনটোৱে ই কোনো এণ্ডোক্ৰিন সিক্ৰেশ্যনত কণ্ট্ৰল নকৰে ৰাদাৰ দিছ হৰমন ষ্টিমুলেটছ দ্য প্ৰডাকশ্যন অফ stimulates or suppresses the release of the enzymes produced from the pancreas. Pancreasৰ পৰা যিখিনি exocrine pancreasৰ পৰা যিখিনি এনজাইম প্ৰডিউচ হয় digestive enzyme সেই এনজাইমখিনি সিক্ৰেশ্যনটো কমাই দিয়ে গতিকে ডাইজেশ্যনটো ইনহিবিট ডাইজেশ্যনতহে খেলিমেলি কৰে এনজাইমটো কোন এই হৰমনটোৰ নাম কি আছিলে pancreatic polypeptide hormone. It does not act on the endocrine part of the pancreas. Rather, it acts on the exocrine part, thereby prevents production of enzymes in our pancreas. Okay, thereby digestion is disturbed. Okay, to lekhini more rakhiba. These are therefore the hormones produced from the endocrine pancreas. Tumalke pancreas to agote pohi aisila. Ekane moi himan basically nokolu kintu khali khini tumai directly more rakhiba. Okay, the next testis আৰু ovary এগিটাও endocrine gland হয় testis আৰু ovary কিন্তু মন কৰিবা testis তো আমি ক্ৰছ সেকশন যদি কৰিছ testis তো মেলত থাকে মেলৰ এটো গনাড হয় মেল গনাড বুলি কওঁ আৰু ovary তো ফিমেল গনাড বুলি কওঁ ফিমেলত পোৱা যায় এই ovary ভিতৰত কিছুমান সেল থাকে যিবিলাকৰ পৰা ফিমেল হৰমন প্ৰডিউচ হ'ব আৰু টেষ্টিছৰ ভিতৰত কিছুমান সেল হয় য'ৰ পৰা মেল হৰমন প্ৰডিউচ হয় টেষ্টিছৰ ভিতৰত থকা স্পেচিফিক গ্ৰুপ অফ সেলক আমি কওঁ লেডিক সেলছ য'ৰ পৰা মেল হৰমনখিনি প্ৰডিউচ হয় মেল হৰমনখিনি কালেক্টিভলি এন্ড্ৰোজেন্স বুলি কওঁ আৰু ই সাধাৰণতে মেল ক্যাৰেক্টাৰ প্ৰডাকশ্যন হয় কৰে ডিউৰিং পিউবাৰ্টি মানে যেতিয়া বয় এটা মেনলৈ কনভাৰ্ট হ'বলৈ যাব ডিউৰিং 15 ইয়াৰ্ছ 16 ইয়াৰ্ছ লাইক দ্যাট যিখিনি চেঞ্জ দেখা যায় এই চেঞ্জখিনি এই এন্ড্ৰোজেনখিনিয়ে কণ্ট্ৰল কৰে কিন্তু এন্ড্ৰোজেন এটা হৰমন নহয় এন্ড্ৰোজেন ইজ এ ক্লাষ্টাৰ অফ সেভেral হৰমনছ ওকে ইয়াত আমি টেষ্টষ্টেৰন পাম ডিহাইড্ৰোএন্ডোষ্টেৰন পাম ডিহাইড্ৰোএপিএন্ডোষ্টেৰন পাম এন্ড্ৰোষ্টেৰন এনেকুৱা কেইবাটাও হৰমন থাকে তাৰ ভিতৰতে কিন্তু টেষ্টষ্টেৰন নামৰ হৰমনটো মোষ্ট এবাণ্ডেণ্ট সেইকাৰণে এন্ড্ৰোজেনৰ ফাংচন আমি ইকুইভেলেণ্টলি টেষ্টষ্টেৰনৰ ফাংচন বুলি কৈ থ'ব পাৰোঁ ওকে তেলে ইহঁতে পিউবাৰ্টিত যিখিনি চেঞ্জ হয় মেল ক্যাৰেক্টাৰখিনি তাৰ ডিপেণ্ডিং অফ দ্য ভইচ এনলাৰ্জমেণ্ট অফ দ্য ভইচ বক্স এডামছ এপল যিটো হয় then appearance of hair in the different parts of the body auxiliary hair pubic hair এইবিলাক যিবিলাক hair produce হয় beard and mustaches develop voice changes depending etc এখিনি হল মেলৰ কাৰণে similarly female হৰমনখিনি ওভাৰিত থকা কিছুমান থাকা এক্সটাৰ্না থাকা ইন্টাৰনা মেমেনা গ্ৰেনুলোছা নামৰ সেলৰ পৰা প্ৰডিউচ হয় এখিনি এষ্ট্ৰোজেনছ বুলি কওঁ কিন্তু এষ্ট্ৰোজেনো আকৌ এটা মন কৰিব ইট ইজ নট এ সিঙ্গল হৰমন ইট ইজ এ মিক্সচাৰ অফ সেভেral হৰমনছ তাৰ ভিতৰত থাকিব বিটা এষ্ট্ৰাডায়ল আৰু এষ্ট্ৰন কালেক্টিভলি আমি এষ্ট্ৰোজেন কওঁ এষ্ট্ৰোজেনছ বিলাকে ফিমেল ক্যাৰেক্টাৰ ইনডিউস কৰে অন এট দ্য অনসেট অফ দ্য পিউবাৰ্টি মানে পিউবাৰ্টিত যিবিলাক ফিমেলৰ চেঞ্জ হয় চেঞ্জখিনি কোনে ইনডিউস কৰিব এষ্ট্ৰোজেন হৰমনটোৱে okay the estrogens are responsible for development of a pubic hair and the change in the shape of the female's body. For example, the waist become very much broad, the chest become narrower, but increasing pitch of the voice. Ebilak ami kar karone responsible for. These are the actually functions controlled by estrogen hormone. Okay. The ovary development, overall testicular ovarian development also controlled by this. Then again, female ako menstrual cycle to start hoy at the onset of the puberty. New change দেখা পাওঁ okay এইখিনি হল ফিমেলৰ হৰমন কিনা জানো ভেৰি আমি আমবালো কিন্তু এষ্ট্ৰোজেনৰ উপৰিও ফিমেলত আৰু এটা হৰমন পাওঁ এটো কিন্তু প্ৰেগন্যান্সি মতে প্ৰডিউচ দেখা যায় এই নাম হৰমনটোৰ নাম হল প্ৰজেষ্টেৰন তো প্ৰজেষ্টেৰন একচুয়ালি প্ৰডিউচ ফ্ৰম দ্য কৰ্পাছ লুটিয়াম নামৰ এটা এন্ডোক্ৰিন গ্ল্যাণ্ডৰ পৰা কৰ্পাছ লুটিয়াম এণ্ড ইজ ৰেসপন্সিবল মেইনটেইনিং প্ৰেগন্যান্সি মেইনটেইনিং ইউটেৰাছ একচুয়ালি ইউটেৰাছৰ ষ্ট্ৰাকচাৰটো মেইনটেইন কৰি ৰাখে আৰু সেই কাৰণে এই প্ৰেগন্যান্সি মেইনটেইন কৰা হৰমন বুলি আমি ক'ব পাৰোঁ
ই কিন্তু প্ৰেগনেঞ্চি সময়তে প্ৰডিউচ হয়, সাধাৰণতে আন বেলেগ সময়ত প্ৰডিউচ নহয়। ৰিলেক্সিন নামৰ এটা হৰমন প্ৰডিউচ হয়, যদি মাদাৰ প্ৰেগনেণ্ট হয় তেতিয়া ৰিলেক্সিন হৰমন প্লাচেণ্টা পৰা প্ৰডিউচ হয়, আমি এইখিনি পিছত পঢ়িবলৈ পাম। কিন্তু মই আজি তোমালোকক অলপ ছুটিকৈ কৈ থৈছোঁ, কাৰণ আই হেভ টু গ' চামৱেৰ এলছ। ইন আ নেক্সট ক্লাছ আই উইল ডিল ফাৰ্ডাৰ ইনফৰমেশ্যন। থেংক ইউ ষ্টুডেণ্টছ ফৰ ইয়ৰ কোঅপাৰেশ্যন।